নমস্কাৰ আশা কৰো আপোনালোক সকলো ভালে আছে আজি পুনৰ এটা নতুন ৰেচিপি আপোনালোকলৈ লৈ আহিছো এই ৰেচিপিটো আজি কিছুদিন পূৰ্বে মোৰ স্কুলীয়া বন্ধু অৰিনম পাছনিয়ে মোক মেছেঞ্জাৰত সেন্ড কৰিছিল ৰেচিপিটো ইণ্ডিয়ান নহয় এটো বাহিৰৰ ৰেচিপি হয় এই ৰেচিপিটো বিশেষকৈ শিশুসকলে খাই খুব ভাল পাব আপোনালোকে তেওঁলোকক টিফিনত দি পঠাব পাৰে ইভিনিং স্নেক্স হিচাপে দিব পাৰে নতুবা লাঞ্চ বা ডিনাৰৰ সৈতেও দিব পাৰে এই ৰেচিপিটো বনোৱা খুব সহজ বৰ টান নহয় বিশেষ বেছি সামগ্ৰী নালাগে তেন্তে বলক দেৰি নকৰা কৰি ৰেচিপিটোলৈ যাওঁ কিন্তু ৰেচিপিটোলৈ যোৱাৰ পূৰ্বে মোৰ ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰিব নাপাহৰিব আৰু ৰেচিপিটোৰ নাম মই ক'বলৈ পাহৰিলোৱে নহয় হয় ৰেচিপিটোৰ নাম হৈছে টাৰ্কিছ এগ চীজ তেন্তে বলক ৰেচিপিটোলৈ যাওঁ ৰেচিপিটোৰ কাৰণে প্ৰথমে আপোনালোকে নিজৰ সুবিধা অনুযায়ী কণী বইল কৰি ল'ব মই দুটা কণী ইয়াতে বইল কৰিছোঁ কণী বইল কৰি এইদৰে কণীকেইটা ফালি ল'ব লাগিব তাৰপিছতে কেৰাহীত ৰিফাইন দিব ৰিফাইন আচলতে দিব লাগে অলিভ অইল মোৰ তাত অলিভ অইল নাই কাৰণে মই ৰিফাইন দিছোঁ মেইন ৰেচিপিটোত কিন্তু অলিভ অইল আছিলে এতিয়া এই ৰিফাইনখিনি গৰম হোৱাৰ পিছত দুটা পিঁয়াজ চপ কৰি পিনে এনেকৈ মিহিকৈ কুটি পিনে দি দিব পিঁয়াজখিনি একেবাৰে যাতে ৰঙা হৈ নাযায় পিঁয়াজৰ তাত গোন্ধটো অলপ যোৱাকৈ অলপমান ৰঙচুৱা কৰি ভজাৰ পিছতে আপোনালোকে তাত বিলাহী দুটা দুটা বা এটা নিজৰ সুবিধা অনুযায়ী দিব কিন্তু মই এটাই দিছোঁ কুটিপিনে বিলাহী দি দিব বিলাহীটো দিয়াৰ পিছত লাৰিব লাৰি 2 মিনিটমান এনেদৰে ভাজিব ভজাৰ পিছত যেতিয়ালৈকে বিলাহীখিনি একেবাৰে হেৰি হৈ নাযায় গলি নাযায় আৰু পিঁয়াজৰ পানীটো যেতিয়ালৈকে শুকাই নাযায় 2-3 মিনিটেৰে ভাজিব তাৰপিছত নিমখ দি দিব কিছু নিজৰ সোৱাদ অনুযায়ী নিমখ দিব নিমখ দিয়াৰ পিছত অলপ দেৰি লৰাৰ পিছত তাতে আপোনালোকে ধনিয়াৰ গুড়ি দিব ধনিয়াৰ গুড়ি দি পিছত তাত জিৰাৰ গুড়ি দিব জিৰাৰ গুড়িৰ পিছত চিলি ফ্লেক্স দি দিব যদি কাৰোবাৰ ওচৰত নাথাকে নিদিলেও হ'ব মোৰ ইয়াত আছে বাবে মই দিছোঁ চিলি ফ্লেক্স দিব তাৰপিছত কিছু দেৰি আকৌ এনেদৰে লাৰিব লাৰি পিনে বিলাহীটো গুলি নোযোৱালৈকে এনেদৰে লাৰি থাকিব ইয়াৰ পিছত হালধি দিব হালধি দি পিনে আকৌ ভালকৈ কৰাচেৰে মিক্স কৰিব অলপ লাৰিব কিছু দেৰি সময় লৰা এনেদৰে লাৰি থাকিব ইয়াৰ পিছত ইয়াতে সামান্য পৰিমাণৰ পানী এড কৰিব যাতে বিলাহী আৰু পিঁয়াজৰ যিটো মিশ্ৰণ ভালকৈ মেল্ট হৈ যায় আৰু কিছু অলপমান লাৰি পিনে ইয়াক ঢাকনিৰে ঢাকি দিব প্ৰায় 2-3 মিনিট সময়ৰ বাবে দুই মিনিটমান পিছত এইদৰে ঢাকনি খুঁটোৱাৰ পিছত আমি বইল কৰি কাটি ৰখা কণীকেইটা এনেদৰে ইয়াতে দি দিলোঁ দিয়াৰ পিছত পুনৰ এখন ইয়াক ঢাকনিৰে ঢাকি পিনে 1-2 মিনিট এনেদৰে থৈ দিম তাৰ পাছত ঢাকনিখন উঠাই ইয়াতে আমি মোজাৰেলা চীজ যিটো দোকানত কিনিবলৈ পাব নৰ্মেল চীজ নহয় এইটো যিটো চীজ পিজ্জাত ইউজ কৰা হয় সেই চীজটো দিছোঁ ইয়াক মোজাৰেলা চীজ বুলি কয় মই নামটো দি দিম বাৰু আৰু তাৰ লগতে সামান্য পৰিমাণে ক্ৰীম এড কৰি দিছোঁ এই ক্ৰীমখিনি দিয়াৰ পিছত এতিয়া আমি ঢাকনিৰে ঢাকি দিম যাতে চীজখিনি মেল্ট হৈ যায় আৰু প্ৰায় 1 মিনিট বা 1.5 মিনিট বা 2 মিনিটৰ পিছত ঢাকনিখন উঠাই দিম আৰু আমাৰ টাৰ্কিছ চীজ এগ ৰেডি হৈ যাব এইদৰে আপোনালোকে বনাই চাওক খাই খুবেই ভাল লাগে মই নিজে খাই চাইছোঁ আৰু খুব টেষ্টি হয় আপোনালোকৰ ল'ৰা ছোৱালীও খাই ভাল পাব আৰু আপোনালোকেও খাই ভাল পাব ধন্যবাদ যদি ভিডিঅ'টো ভাল লাগে তেন্তে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব থেংক ইউ